এই আন্দোলনটো কেতিয়াও বঙালী বিৰোধী নহয়, এই আন্দোলন কেতিয়াও হিন্দু বিৰোধী নহয়, কিন্তু অসমৰ স্বার্থ বিনষ্ট কৰি পেলাই আনৰ পৰা যে আহিব। আজি যদি আৰবিয়ান কান্ট্ৰিবিলাকে ক'ব নেকি যে ভাৰতবৰ্ষত থকা সকলো মুছলমান মানুহ আমাৰ আৰবলৈ গুচি আহক, বা বাংলাদেশে ক'ব নেকি যে অসমত থকা সকলো ইছলাম মানুহ আমাৰ ইয়ালৈ গুচি আহক, বা আমি বা ভাৰতবৰ্ষই যাবলৈ দিব কিয়? গতিকে সেইকাৰণে আমি কৈছোঁ যে এই আন্দোলনটো কেতিয়াও বাংলা বিৰোধী নহয় বা হিন্দু বিৰোধী নহয়। এই আন্দোলনটো হৈছে ন্যায় পাবৰ কাৰণে কৰা এটা আন্দোলন। ছবছৰীয়া অসম আন্দোলনৰ পিছত যি চুক্তি স্বাক্ষৰিত হৈছিল, সেই চুক্তি অনুসৰি অসমক সাংবিধানিক ৰক্ষণাবেক্ষণ দিব লাগে, অসম চুক্তি ৰূপায়ণ কৰিব লাগে, আৰু অসমত অবৈধভাৱে সোমাবলৈ কোনো ব্যক্তিক উৎসাহিত কৰিব নালাগে, আৰু তেওঁলোকক ইয়াৰ পৰা ডিটেকশ্যন, ডিলিশ্যন, ডিপৰ্টেশ্যন কৰি বহিষ্কাৰ কৰিব।